Wayanad tragedy. Keralar Wayanadot mrityur kirili. Onakankhitobhabe Keralar Wayanadot je nami ahil kalomanikha. Mongolbare Keralar Wayanadot bhoyabho bhumiskholon aru banot obhabonio paristhitir srishti hoy. Kuneo bhobanasil ene din ahibo Wayanadot. Probol bristipator pasot hua bhoyabho bhumiskholonot ahoto hoy hotadik lok. Keralat ei porjonto মৃতকৰ সংখ্যা 167 জনলৈ বৃদ্ধি পাইছে। ভয়াবহ ভূমিস্খলনে ওয়াইনাৰৰ চাৰিখনকৈ গাঁও বিচ্ছিন্ন কৰে। ওয়াইনাৰ জিলাৰ মেপাৰীৰ এটা পাহাৰীয়া এলেকাত অৱস্থিত গাঁওকেইখন নিহেক কৰি পেলাই প্ৰকৃতিৰ ৰুদ্ৰৰূপে। অতিবৃষ্টিৰ পৰিণতিত পাহাৰীয়া অঞ্চলটোত চৌদিশে সৃষ্টি হয় ধ্বংসলীলাৰ। ভাৰতীয় সেনাবাহিনী, বায়ুসেনা, এনডিআরএফ, এছডিআরএফ, আৰক্ষী আৰু ডগ স্কোয়াডৰ সহায়ত যুদ্ধকালীন তৎপৰতাৰে উদ্ধাৰ অভিযান চলাই শতাধিক নিহত আৰু আহতক উদ্ধাৰ কৰে। এতিয়াও কেৰালাৰ ওয়াইনাৰত অব্যাহত আছে উদ্ধাৰ অভিযান। অভিযানৰ বাবে নিৰ্মাণ কৰি লোৱা হৈছে অস্থায়ী দলঙৰ। পথ বিচ্ছিন্ন হৈ পৰাত ব্যাহত হৈ পৰিছে উদ্ধাৰ অভিযান। এতিয়াও ধ্বংসস্তূপত আবদ্ধ হৈ আছে বহুলোক। বেসরকারি তথ্যমতে নিহতৰ সংখ্যা আঢ়ৈশৰো অধিক। জিলা প্ৰশাসনে প্ৰকাশ কৰা তথ্য অনুসৰি মৃতকৰ সংখ্যা 276 জনৰ লগতে নিৰুদ্দিষ্টৰ সংখ্যা 191 জনতকৈ অধিক। ইফালে বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে আঘাতপ্ৰাপ্ত প্ৰায় 200 জন লোক। ইতিমধ্যে 3000 লোকক প্ৰশাসনে উদ্ধাৰ কৰিছে। ইয়াৰে ভিতৰত 77 জন পুৰুষ, 3000তকৈও অধিক লোকক উদ্ধাৰ কৰি প্ৰেৰণ কৰা হৈছে বিভিন্ন ৰিহাব চেণ্টাৰলৈ। ইফালে বতৰ বিজ্ঞান কেন্দ্ৰৰ শেহতীয়া তথ্যমতে ওয়াইনাৰৰ উপৰিও কেৰালাৰ মল্লপুৰম, কোচিনকুৰ, কন্নুৰ আৰু কাছৰগুৰ জিলাত ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে বতৰে। জিলা কেইখনত মুহলধাৰ বৰষুণৰ আগজাননী প্ৰেৰণ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। দেশৰ 24 ৰাজ্যলৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী। ব্যুৰো ৰিপৰ্ট, এনি নিউজ।